হস্পিতালৰ ডক্তৰ নাৰ্ছ আৰু আমাৰ যি এক্স ৰে মেচিনকে ধৰি আৰু পৰ্যাপ্ত পৰিমাণে যি আমাৰ সা সঁজুলি জনসাধাৰণৰ কাৰণে লাগে সম্পূৰ্ণ ব্যৰ্থ বি টি আৰ চৰকাৰ অসম চৰকাৰ আৰু জিলা স্বাস্থ্য বিভাগ কেইবাবাৰো আমি আলোচনাত বহিলোঁ আলোচনাত তেওঁলোকে কথা দি কথাৰ ফুল জাৰি গ'ল আৰু এজন অকমান অক অপদাৰ্থ স্বাস্থ্য বিভাগৰ দায়িত্ব লোৱা অৰূপ দে তেওঁ খেলি ফুৰে পেঁপা বজাই ফুৰে কিন্তু আমাৰ ওদালগুৰি জিলাৰ অন্তৰ্গত বিভিন্ন অঞ্চলত আমাৰ পৰিদৰ্শন নকৰে আজি আমি এই বি টি আৰ চৰকাৰক আৰু অৰূপ দে আৰু জিলা স্বাস্থ্য বিভাগক আমি সকিয়নি দিছোঁ কম সময়ৰ ভিতৰত ডক্টৰ এজন নিযুক্তি দিব লাগে আজি এমাহযোৰা আমাৰ কলাইগাঁও হস্পিটেলখনত এখন ব'ৰ্ডত লিখি থোৱা আছে যে গধূলি ৰোগী চোৱা নিষেধ যদি আমাৰ সাধাৰণ ৰাইজে গধূলি চিকিৎসা কৰিব লাগে মৃত্যুমুখত পৰিব লাগিব গুৱাহাটী যাব লাগিব মঙ্গলৈ যাব লাগিব ডঙা যাব লাগিব সম্পূৰ্ণ কেইবাবাৰো আলোচনা হ'ল তেওঁলোকৰ কোনো কাণ হান নাই আৰু আজি আমি কলাবেশৰ ৰাইজে আৰু আমি কলাগাওঁ আঞ্চলিক ছাত্ৰ সন্থা ওদালুৰি ছাত্ৰ সন্থাই সম্পূৰ্ণ সকীয় কম সময়ৰ ভিতৰত যদি ডক্টৰৰ পৰ্যটক নকৰে আমি পুনৰবাৰ আকৌ ৰাস বন্ধ কৰিবলৈ আমি এতিয়ালৈকে চাৰিগৰাকী চিকিৎসক প্ৰায় এগৰাকী নায়েই এতিয়া তিনিগৰাকী চিকিৎসক আৰু ৰাতিটো কোনো কাৰণত যদি আহে গধূলি চিকিৎসা কৰিবলৈ নাই এক্স ৰে মেচিনৰ ব্যৱস্থা নাই সেইবিলাক ৰুমত পৰি আছে আৰু এক্স ৰে মেচিনৰ ব্যৱহাৰ থকা মানুহবিলাক দিনটো আহি এনেই পৰি থাকে কিন্তু কাণ সাৰ নাই আৰু এই যে আমাৰ জইণ্ট জইণ্ট ডিৰেক্টৰ একো কামৰ মানুহ নহয় তেওঁ বাৰে বাৰে আলোচনা বাৰে বাৰে আলোচনা যিটো কথাৰ ফুলচেলি মাৰি থাকে কিন্তু আমি তেওঁলোকক এই অৰুপ ধৰি বি টি এ চৰকাৰ প্ৰমোদ বড়ো হিমন্ত বিশ্ব শৰ্মা চৰকাৰক কৈছোঁ কলাইগাঁত চিকিৎসক কেতিয়া দিব আজি আমাক কথা দিব লাগিব অন্য আমার যে কলাইগাঁত যি সমস্যা এই আজি আজ এমন কলাইগাঁ আদর্শ চিকিৎসালয় চিকিৎসকৰ অভাব আমি ছাত্র সংখ্যা বিভিন্ন সময়ত প্রতিবাদ কৰি আসিছিল যদিও আমার প্রতিবাদক আক্রান্ত করে এজন চিকিৎসক নিযুক্তি দিয়া নাই আপনাদের দেখি যে এখন সাধারণ কুকুরের কুকু কামরা রোগী এজনেও আজ কলাইগাঁও আদর্শ চিকিৎসালয় বেজিৰ বেজির তেওঁলোকৰ আজি হয়তো এজন ফার্মাশিস্টে এজন রোগী চিকিৎসা কৰিব করবা হয়েছে ইয়ার ছাত্র সংখ্যা আমি গৰিহণা চলাইছো পৰৱৰ্তী অসমত যদি চিকিৎসক ইয়াক নিযুক্তি নিদিয়ে ছাত্ৰ সন্থা কিন্তু ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হয়